नमस्कार অসমবাসী ৰাইজ আজি এটা মই গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ আশাকৰ্মী আৰু অংগনবাদীৰ কৰ্মী আৰু সহায়িকাৰ কাৰণে এটা গুৰুত্বপূৰ্ণ মই ভিডিঅ' লৈ আহিছোঁ ৰাহুল গান্ধীয়ে আকৌ এবাৰ মন্তব্য কৰিছে ভাষণত মন্তব্য কৰিছে লাখ লাখ মানুহ বেৰ ভাঙি কিনে ৰাহুল গান্ধীক চাবৰ কাৰণে আহিছে আৰু ৰাহুল গান্ধী তাত ভাষণত উল্লেখ কৰিছে লাখ লাখ মানুহৰ আগত উল্লেখ কৰিছে আশাকৰ্মী আৰু অংগনবাদীৰ কৰ্মী সহায়িকাৰ দৰমহা ডাবল হ'ব বুলি দুইবাৰ মন্তব্য কৰিলে আৰু এখন ভাষণত আশাকৰ্মী আৰু অংগনবাদীৰ কৰ্মীৰ চেলাৰি ডাবল হ'ব বুলি ভাষণত মন্তব্য কৰিছিল সেই ভিডিঅ'টো মই ইয়াৰ আগত দি থোৱা আছিল কিন্তু আজি আকৌ ৰাহুল গান্ধীয়ে আকৌ সেই কথা আকৌ একবাৰ উল্লেখ কৰিলে আশাকৰ্মী আৰু অংগনবাদীৰ কৰ্মীৰ চেলাৰি ডাবল হ'ব বুলি মন্তব্য কৰিছে সেই মন্তব্য আপোনালোকৰ ওচৰত মই ভিডিঅ'ৰ জৰিয়তে দেখুৱাইছে আপোনালোকে এবাৰ চাই লোৱা ভিডিঅ'টো साल का एक लाख रुपए ठगा ठग डाल रहे भाई और बहनों अग्निवीर स्कीम है इस स्कीम को हम कूड़ेदान में फेंकेंगे जो पुराना तरीका था एक तरीके के शहीद पेंशन कैंटीन जो हम सब जवानों को देते थे वही हम फिर से करेंगे अग्निवीर को हम बंद करेंगे खत्म करेंगे कूड़ेदान में फेंकेंगे मजदूरों को आज मनरेगा में 250 रुपए मिलता है हम मजदूरों को 400 रुपए मनरेगा में और आशा और आंगनवाड़ी महिलाओं को दुगनी आमदनी देने जा रहे हैं भाइयों और बहनों समाजवादी पार्टी और कांग्रेस पार्टी की पार्टनरशिप है यहाँ पे हमारे हजारों बब्बर शेर कार्यकर्ता आए हैं मैं आपको कहना चाहता हूं अब आप बीजेपी आरएसएस के कार्यकर्ताओं के सामने खड़े हो जाओ पोलिंग बूथ में खड़े हो जाओ और यहाँ के प्रत्याशी को 5 लाख वोटों से जिताओ मैं आप सबका दिल से धन्यवाद करता हूं आप इतनी गर्मी में आए बहुत बहुत धन्यवाद नमस्कार जय हिंद यहां पे हमारे कैंडिडेट रेवती रमन सिंह जी हैं इनको उज्जवल रमन सिंह जी हैं इनको आप भारी बहुमत से जिताइए नरेंद्र मोदी जी को क्योटो पहुंचाना है क्योटो আপোনালোকে ভিডিঅ'টো চালে হয় এটা ভাল গুড নিউজ এটা ভাল খবৰ আপোনালোকৰ কাৰণে যিহেতু আপোনালোকৰ চেলাৰিটো যিহেতু ইমানে কম যে ঘৰ এখন একেবাৰে চলিবই একেবাৰে অসম্ভৱ আৰু সেয়েহে আপোনালোকৰ ওপৰত মাত মাতিব আহিছে এতিয়া ৰাহুল গান্ধীয়ে মোনপটীয়াকৈ ডাইৰেক্ট চেলেঞ্জত কৈছে ইমান লাখ লাখ মানুহৰ ওচৰত কৈছে আশাকৰ্মী আৰু অংগনবাদীৰ কৰ্মী আৰু সহায়িকাৰ চেলাৰি ডাবল কৰি দিব অহা মাহৰ জুনৰ 5 তাৰিখৰ পৰা কেতিয়া হ'ব যদিহে কংগ্ৰেছ চৰকাৰ এইবাৰ আহে তেতিয়াহ'লে আপোনালোকৰ কাৰণে বহুতে ভাল হ'ব কাৰণ আপোনালোকৰ চেলাৰি ডাবল হ'ব আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও কৈছে যে আপোনালোকৰ দৰমহাৰ কথা ইলেকশ্যনৰ পিছত আপোনালোকৰ কাৰণে আলোচনাত বহিব যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ এটা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইবটো কৰি ল'ব মই ভাল ভাল গুড নিউজ আপোনালোকৰ ওচৰত মই লৈ আহিম আপোনালোকৰ কাৰণে ভাল ভাল মই খবৰ লৈ আহিম আৰু ইয়াতে মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ বাই বাই গাইজ জয় অসম